তোমালোকক যে কি বুলি ধন্যবাদ দিম কোৱাদ ভাবিয়ে নাপাওঁ। হ'ব দে হ'ব, ভালকে চুললে হ'ল। আমাৰ পৰা একো কমপ্লেইনেই নাপায়, আপুনি চিন্তা নকৰিব। এটা কথা কিন্তু, মই ভালত ভাল বেয়াত একদম বেয়া। ঘৰৰ বাকীবোৰ মানুহক লগ পাইছো, আপোনাকহে লগ পোৱা নাছিলো কাইদেউ। নহয় মানে মই বেপাৰৰ কামত দূৰত গৈছিলো যে, হয় নেকি, আহিব পৰা নাছিলো। অ' কাইদেউ, কিন্তু আপুনি কি বিজনেছ কৰে ন? তাকেতো ৰচোন, একেদিনেতো ইমান কথা গম পাব নালাগে নহয়। তুমি মনে মনে থাকাচোন, যতে ত'তে যিটি কথা বকি নাথাকিবা। অ' কাইদেউ, সোধাৰ কাৰণে আকৌ বেয়া নাপাব। মানে মই ভাবিছিলো আপোনাৰ ব্যৱসায়ত যদি আমাৰ এওঁকো হ'ব দে হ'ব, মই চিন্তা কৰি চাম। অঁ, ৰঙিলী বাইদেউজনী যে ইমান ভাল, খাইলাস লখিমী, আমাক ইমান মৰম কৰে নহয়। আচ্ছা, জিলেপী লগ পোৱা নাই মূৰ্তি ঋতু? পাইছো পাইছো, কিয় নাপাম, তাইও বৰ ভাল পায়। ঘৰখনৰ মানুহকেইজনক বৰ ভাল লাগিছে জানানে কাইদ? ভাল লাগিছে বুলি একেবাৰে থাকা ঠাণ্ডা নলবি। মোক বহুত মানে বেয়া পালাখে, মই আপত্তিও খৰা নাই, বেয়া কাম কৰছো দেচোন, বেয়া পাবয়ে। চাহাবে সৰুতে কৈছিল হাবে খালি বোলে কিছু লাগিও ভয় থাকে। অই গেষ্টিক, মই আগত কৰি বহুত সলনি হৈছো, এই বেয়া চিন্তাবিলাক মোৰ মনত আৰু নাই থ। তাকেতো মই মাজে মাজে ভাবোঁ, মই যদি গুৱাহাটী নিগলো হয় চাহাবৰ কেইজনে এনেকৈ অৱস্থা নহ'লেই হয়। অই গেষ্টিক, এতিয়া কোনো কথা নাই, এতিয়া তই তাতে আছা, ঘৰখন ভালকৈ চাবি, সেইখন সুখীৰ বিৰাট মৰমৰ ঘৰটো। চাবাটো লাগবোৱে, চাহাবে মোক কিমান মৰম কৰছিল, মোক নিজৰ ল'ৰা নিচিনা মৰম কৰছিল, নাচালে হ'ব না, তোকতো কম মৰম কৰা নাছিল সি, তই বুজিহে নাপালি। জানং, কিন্তু মোৰ বুজি পাত পলম হ'ল, এতিয়া মই বুজি পাইছোঁ, আৰু সেইকাৰণে সকলোৰে ওচৰত মাফ খুজছোঁ, কাৰণ মানুহে ঠেকা খালেহে শিকে। চাহাব কিন্তু বৰ বেলেগ মানুহ আছিল না? ঠিকেই, ইমান ঘটনা ঘটি যোৱাৰ পিছতো মই সখীৰ মাটিতে আছো, সখীয়ে মোক কেতিয়াও বাধা দিয়া নাছিল। আৰে, চাহাবৰ মাটিত কিটা আছিলে? তই এটা কথা গমেই নাপা কিজানি, জ্যেষ্ঠীহঁতে থকা মাটিখিনি সেইখিনি সখীৰে মাটি, এতিয়া সখীৰ নামতে আছে। এনেকুৱা? অঁ, মই ঠিকে কৈছো তো, পিছলৈচোন মই গমেই নাপাওঁগে। বাকী মানুহবিলাকে গম পায়, সিখেন ঘৰৰ মানুহবিলাকৰ মনটো বহুল কাৰণে আজিলৈকে কোনোদিন আপত্তি কৰা নাই। এতিয়াতো চাহাব নাই, মাটি বাৰী হিচাপ কাই ৰাখোনো? মোক যদি আৰু যাবা দিয়া, সখীৰ ঘৰত মই আৰু যাম, কাৰণ মই সিখেন ঘৰ ঠানপান হৈ যাবা দিবা নোৱাৰ। মা কচোন, ইমান ডাঙৰ কথাটো আমাৰ মেম চাহাবে গম পাই নে নাপাইবা? বা জিএছটি চেলকা না নেচেলকা, সেইটো কথা মেম চাহাবক মই এতিয়া কওঁগে ৰ। এই সখীয়নী জানে থ, এ মৰাটো গুচিয়ে গেল দেখোন, হেই ময়ো যাওঁ, সেইখিনি কথা দেচ। মই শিকলে বুজি নাপাওঁ, সিখন ঘৰ আমাক লাগব লাগব লাগব। ৰহে গেষ্টি, পুৰণি ঘাঁহ খুচনি নুশুকাই নহয়, বহলহে হয়, গতিকে সেইগিলা কথা এটা বাদ দি। যিমান কোলে মই নাম নম, সিখন চাহাবৰ ঘৰত কেনকে থাকিব পাৰে ঐ? অ, তস্তিয়া ঠিকে কথা কৈছি অ আপোন বৌ, আপোন কাকা গুচি গেল বুলি আমি সব বস্তু এৰি দিবা নোৱাৰো নহয়। অ, মনে মনে থাকছো নহয়, মানুহটো ঢুকোৱাৰ পিছত কোনোমতে ঘৰখন অলপমান ঠানঠিত লাগছিহে, তহঁতে একো কিহৰ কাৰণে উল্টা পুল্টা কৰবা খুজিছা? মোৰ মতে আজি সিহঁতৰ ঘৰ বাৰীগিলা ভাঙি চুৰমাৰ কৰি দিব লাগে। ইমান ধুনীয়া চাহাবৰ মাটিখিনিত চাপি খোৱা কুকুৰকেইটা, চাপি খাবা ক'ত অধিকাৰ পালা ঐ? ৰহে গেষ্টি, নাজানা নুশুনাকে কথাগিলা নকবি, ইয়াত অধিকাৰৰ কথা আহি পৰা নাই নহয়, তোৰ চাহাবে কিবা বুজাবুজি সিহঁতক তাতে থাকবা দিছিল। অ আপোন বৌ, আমি সব কথা জানি বুজি ইতাল মনে মনে থাকবা লাগব নেকি? অ, এতে ইমান নামমান মাটি, ইমান মানুহ থাকবা লাগে, তাতে আমি আৰামত থাকবা পাৰিম। যদি আমি কেছটো জিকো, সেইখিনি মাটি বোলে আকৌ আমাৰে হ'ব, তেতিয়া তহঁতে যাই তাতে আৰামত থাকিব পাৰবি নহয়। আৰু এটা কথা কি জানা না, সৎ পথত যদি আমি থাকো নহয়, তেতিয়াহ'লে অলপমান চলাত কষ্ট হয়, কিন্তু বিপদ একেবাৰে নহয়, এইগিলা মহান জ্ঞানী মানুহগিলাকে কৈ যাওয়া কথা, বুজি পাইছা? মারি পিলাবো এন্দে, কোটে একলা একলা কাম করবো লাগে। ওই জিলাপি, জিলাপি আই পানি গ্লাস আনসুন। ইন্দাক
ৰখি থাকাতকে ইয়াৰ পৰা খাবাই ভাল। গিলাচ চিলাচ নালগে এটা খাম ৰ। কি খাতৰা পানী ওলাই দুনু পুৰব লাগে কবাত পৰে কবাত ইয়াত খালি খোৱা গিলাচত খালি খাৱা। সোপাটোবা ক'ত পুৰলা ফিল্টাৰ ফিল্টাৰ বেলেগ ফিল্টাৰ প্লাষ্টিকে দি ওলাই যায় হ'ব দে ললি পপ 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 ইয়াৰ পাগলা দুবাৰ কি বা হুচি আৰু ইয়াৰ থাকে ললি প প প প প প প ললি প প প প প প এই ৰহে কি দুগুৰি আছে পাগলা নিচিনাকে দেখলি না পাৰবি দম আছে মোৰ তৰে নাচপা ওটো নাচিছাহে মই ভাবিছো তোৰ গাটো খুজি আছে নেকি ইগলে কিবা নাচুছি নেকি পাগলা কুকুৰ যদি দেখা পায় তোক নাচাবো কামুৰবোহে অৰস্তি সেনকে নকবি মই কইনা জেমচি কাকা নিজেই কৈছি তই পাৰবি না তোৰ মনত আছে না আমাৰ চুক্তিটো কিয় নহব মাথা নহয় বুলি ভাবছা তই হালি তই মোৰ কামখিনি কৰি দিব লাগব মই হালি তোৰ কামগিলা কৰি দিব হলি নাচাও নাচপা লাগব চাবি হা ভিজু নকৰবি নাচপাই লাগব ন কেনকে হৈছিনো মতামতি ঠিকে আছে কিন্তু মোৰ দৰে হনা আহি আৰু প্ৰেক্টিচ কৰিব লাগব কিনো কোৱাৱে তই ইটো মই গুৱাহাটীত শিকি আহা নাচ তাতে একদম ৰাতি চিয়াবিলাকে ৰঙা নীলা লাইটৰ পোহৰত কি নাচে লাজ লাগে চাবা সেইগিলাখন মই একো নাচিলো কিন্তু যেনেকে মই পপ ডেন্সটো শিকাইছিলো তোৰ সেনে হনাই ইটো মোৰ চিংৰা ডেন্সহে পপ ডেন্স নহয় নহয় চিংৰা আৰু পপ একে নাকি অ চিংৰা ভিতৰত আলু ভাজা থাকে পপৰ ভিতৰত থাকে নাকি মূৰ্খ হয় নেকি তেনেহলি ঠিকে আছে দে ইবাৰ তোক মই ললিপপ ডেন্সটো ভালকে কৰি দেখাম তাৰ পিছত তই ডেন্সটো কৰি দেখাব লাগিব এইটো ডেন্সত কিন্তু ফেচা হৈ যাব লাগিব হ'ব দে বাৰু অ হ'ব না অ অ ললি প প প প প প প ললি প প প প প প প হা ওই ললি প ললি প ললি প ললি প হমুদে বুজি পালো ইটা মোৰ চাও তুই আহ মই কি দিম গম পাইছা জিলেপি পাক ডেন্স জিলেপি পাক ডেন্স লিংটি মাৰি লব লাগিব ৰ জিলেপিৰ যেনকে পাক থাকে সেনকে আৰম্ভ ইটো নাচোনে বেলেগ কেনকে লাগি যায় অ মূৰ্খ যে মূৰ্খই তই জিলাপি লগতে চিংৰা পপ মিঠাই গজা চব একেলগে দিলো ক'ত বুজি পাবি তই এতিয়া কিন্তু তই হাৰলি অ ময়ো ক'ব পাৰো তই হাচা বুলি মই জিতা বুলি অ হে মই জিকছো হেই মই জিকছো এই হেই মই জিকছো মই জিকছো চকাই নলবি গোল্টা মাৰি দিম কিন্তু হব নহয় এই যথা মূর্খ মুখার লগত মাথায় কাম নকরা।